জিলাৰ জামুগুৰি হাটৰ বামনি পামত আজি পুৱতি নিশা মাউতৰ গাফিলতিৰ বাবে এক গজৰাজৰ মৃত্যু হয়। পোহনীয়া গজৰাজটো বামনি পাম নিবাসী শম্ভুৰাম মিলিৰ বুলি জানিব পৰা গৈছে। গজৰাজৰ বয়স 47 বছৰ বুলি জানিব পৰা গৈছে। উৎকট গৰমত গজৰাজক তিনিদিনকৈ গছত বান্ধি খাবলৈ নিদিয়াত গজৰাজৰ মৃত্যু হয় বুলি সন্দেহ একাংশ ৰাইজৰ। পশু চিকিৎসকৰ দ্বাৰা মৰণোত্তৰ পৰীক্ষাৰ পিছতহে গজৰাজে খাবলৈ নোপোৱাত দেহত পানীৰ পৰিমাণ কম হোৱাত আকস্মিক মৃত্যু হোৱাটো খাটাং হয়। সম্প্ৰতি মৃত গজৰাজৰ গৃহস্থৰ ভূমিতে শেষ সৎকাৰ সম্পন্ন হয়। ধৃত মাউতজন বালিপাৰাৰ 18 মাইলৰ ঘনশ্যাম পনিকা। গজৰাজৰ মাউত ঘনশ্যাম বৰ্তমান পলাতক অৱস্থাত আছে। গজৰাজৰ মৃত্যুত পৰিয়ালবৰ্গৰ লগতে অঞ্চলত শোকৰ ছাঁ পৰিছে। মাউতৰ দুখত নে কি হয়, তাৰ ভাগ্যতে নে কি কি অৱস্থাত যোৱাকালি শনিবাৰ 6 মে'ৰ মানে সন্ধিয়া 3:30 বজাৰ পৰা মানে তেনেকৈ হেৰি হৈ কিবা এটা হৈ মাউতে মানে লাষ্টত খবৰ দিলে আমাক। গৈ আমি চালোঁ হাতীটোৰ অৱস্থা একেবাৰে নাই, নোহোৱা হ'ল। হা, তেতিয়া আমি উপায় নাপাই মানে হাতীটো অনাৰ ব্যৱস্থা কৰোঁতে মানে আহি থাকোঁতে মানে পৰি থাকিলে বাটত। এতিয়া উপায় নাপাই হাতীটো মৰাৰ পিছত আৰু তাকটোতো দাঙিব নোৱাৰি, বচাব নোৱাৰি, যিহেতু তাক মানে এতিয়া হেৰি দি খবৰ দিলোঁ। এতিয়া খবৰ দি মানে হেৰিয়াক জি চি পি দি মাটি খান্দি খবৰ দি আছোঁ। এতিয়া ডক্টৰৰ কোৱা মতে হেৰি কি বুলি কয়, মাউতে মানে পানী নোখোৱালে হাতীটো, পানীৰ পৰিমাণটো কমি গৈছিলে হাতীৰ। হাঁ, কাৰণ ময়ো সন্দেহ কৰিছোঁ, এইকেইদিন বৰষুণ হৈ আছিল যিহেতু এই বৰষুণৰ সময়ত সম্ভৱ ই মাউতজনে নুখুলিলে চাগে হাতীটো, খাব খাদ্যও নিদিলে আৰু পানীও নিদিলে। তেনেকুৱাতে মানে এই আনি থকা অৱস্থাত মানে এই হাতীটোৱে মানে পথাৰৰ লেতেৰা পানী আৰু যিটো গৰম যোৱাকালিৰ এই গৰম পানীটো খাই মানে লিভাৰটোত কিবা এটা বেছিকৈ বিশেষকৈ মানে হেৰি চোট পালে চাগে, তেনেকুৱাতে মানে হাতীটোৰ মৃত্যুবৰণ হ'বলগীয়া হ'ল। বয়স সাতচল্লিছ মানে তেনেকৈ হেৰি আছিল, বেছি বয়সৰো নাছিল, কাৰণ এতিয়া অলপ গাভিন হ'ব ল'বলৈ লৈছিলে। তেনেকুৱাতে আমি থৈছিলোঁ মৰমত মানে কাম চামত নিদি, যে কাৰণ এতিয়া হাতীটো যদি তেতিয়া কোনোবা এটা কেনেবাকৈ যদি পোৱালি এটা দি দিব পাৰে, তাৰ পৰিৱৰ্তে মাকটো ঢুকোৱাৰ পিছতো মানে তাৰ আমাৰ চিনস্বৰূপে এটা পাম বুলি আমি আশা কৰিছিলোঁ, কিন্তু সেইটো নহ'ল। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ভাৰে আভৰে ও মোৰে চন্দ্ৰমা
আনহাতে উঠরমের সন্ধিয়ার মুখ্য আকর্ষণ প্রিয়ঙ্কা ভরালীর সংগীতানুষ্ঠান। লগতে থাকিব কে কে আর মোহনের হাস্য ব্যঙ্গ অনুষ্ঠান। বোলাও হরি, এ মজা ভালো আছে, একো না, বেয়া নাপাবা, সুধাকে সুধিছো আৰু। ও এনেকে ছোৱালীয়ে হাত দাঙি নিদিবা, কমল ভনী কলে মনত পৰি যায়। আহক মালয়বাড়ির মালয়ক্ষেত্রলৈ ১৭ আর ১৮ মে আর উপভোগ করক এইবেলি রূপালী জয়ন্তী বর্ষর সাংস্কৃতিক অনুষ্ঠানের কার্যসূচী। আপুনি গেষ্ট্রিক, গেষ্ট্রিক আলসার, লিভারত চর্বি, পাইলস, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডাক্তৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বিকে ৰোড, মুসলিম পট্টি, বরপেটা। যোগাযোগের নম্বর 7002064582 আর 9706532197।